এয়া আকাশবাণী বাতৰি পঢ়িছে সংগীতা শৰ্মাই। কেৰালাৰ বান ক্ষতিগ্ৰস্ত এলেকাসমূহত উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত আছে। ৰাজ্যখনৰ কোনো অঞ্চলত পানী কমিবলৈ আৰম্ভ কৰিছে। ইউ পি এ চৰকাৰে গ্ৰহণ কৰা নীতিসমূহে বৃহৎ অৰ্থনীতিৰ ক্ষেত্ৰত অস্থিৰতাৰ সৃষ্টি কৰা বুলি কেন্দ্ৰীয় মন্ত্ৰী অৰুণ জেটলীয়ে মন্তব্য কৰিছে। সংযুক্ত আৰব আমিৰী ৰাষ্ট্ৰই নিষিদ্ধ সন্ত্ৰাসবাদী গোট ইছলামিক ষ্টেট চমুকৈ আই এছৰ প্ৰতি সহানুভূতিশীল হোৱাৰ অভিযোগত দ্বিতীয়জন কাশ্মীৰী লোকক দেশখনৰ পৰা বিতাৰিত কৰিছে। আৰু জাকাৰ্টাত অনুষ্ঠিত অষ্টাদশ এছিয়ান গেমছত কালি প্ৰথম দিনা ভাৰতে এটা সোণ আৰু এটা ব্ৰঞ্জৰ পদক অৰ্জন কৰাৰ পাছত আজি দ্বিতীয় দিনা ভাৰতীয় মল্লযুঁজাৰু আৰু শ্বুটাৰসকলে পদক লাভৰ বাবে চেষ্টা চলাব। কেৰালাৰ বান ক্ষতিগ্ৰস্ত এলেকাসমূহত ৰাষ্ট্ৰীয় দুৰ্যোগ সঁহাৰি বাহিনী চমুকৈ এন ডি আৰ এফে উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত ৰাখিছে। উদ্ধাৰ অভিযানত সহায় কৰাৰ বাবে ৰাজ্যখনত এন ডি আৰ এফৰ মুঠ 58টা দল নিয়োগ কৰা হৈছে। 2006 চনত গঠন কৰাৰ পাছত এইবাৰেই বাহিনীটোৰ আটাইতকৈ বেছি সংখ্যক কৰ্মী কোনো এখন ৰাজ্যত নিয়োগ কৰা হৈছে। এন ডি আৰ এফৰ সঞ্চালক প্ৰধান সঞ্জয় কুমাৰে কৈছে যে উদ্ধাৰ অভিযান যুদ্ধকালীন তৎপৰতাৰে চলাই থকা হৈছে। ৰাজ্যখনৰ প্ৰধান নৈসমূহৰ জলস্তৰ লাহে লাহে কমিবলৈ ধৰিছে। কেৰালাৰ মুখ্যমন্ত্ৰী পিনাৰায় বিজয়নে কৈছে যে বৰ্তমান শেষ পৰ্যায়ৰ উদ্ধাৰ অভিযান চলাই থকা হৈছে। ৰাজ্য চৰকাৰৰ অনুৰোধ মৰ্মে ইতিমধ্যে কেন্দ্ৰই প্ৰথম পৰ্যায়ত 90বিধ ঔষধ ৰাজ্যখনলৈ প্ৰেৰণ কৰিছে। আজিৰে পৰা ৰাজ্যখনত বাণিজ্যিক বিমানৰ চলাচল আৰম্ভ হোৱাৰো সম্ভাৱনা আছে। চৰকাৰে প্ৰকাশ কৰা মতে ইয়াৰ বাবে যথোচিত ব্যৱস্থা গ্ৰহণ কৰা হৈছে। কেৰালাত বানৰ ফলত দুৰ্দশাৰ সন্মুখীন হোৱা লোকসকলক নিৰাপদ স্থানলৈ লৈ যোৱাৰ বাবে দক্ষিণ পূব ৰেলৱে কেৰালাৰ এৰ্ণাকুলামৰ পৰা কলকাতালৈ আজিৰে পৰা দুখন বিশেষ ৰেলগাড়ীৰ চলাচল কৰাব। 14 লাখ লিটাৰ খোৱাপানীসহ এখন বিশেষ ৰেল আৰু 8 লাখ লিটাৰ খোৱাপানী লৈ এখন নৌজাহাজ আজি কেৰালাত গৈ উপস্থিত হ'ব। ইতিমধ্যে কালি মুম্বাইৰ পৰা 65 টন সাহায্য সামগ্ৰীসহ বানাক্ৰান্ত কেৰালালৈ ৰাওনা হোৱা ভাৰতৰ উপকূলৰক্ষীৰ জাহাজখন আজি কোচি বন্দৰত উপস্থিত হোৱাৰ সম্ভাৱনা আছে। ইউ পি এ চৰকাৰে গ্ৰহণ কৰা নীতিসমূহে বৃহৎ অৰ্থনীতিৰ ক্ষেত্ৰত অস্থিৰতাৰ সৃষ্টি কৰা বুলি কেন্দ্ৰীয় মন্ত্ৰী অৰুণ জেটলীয়ে মন্তব্য কৰিছে। ফেচবুকৰ এটা পোষ্টৰ জৰিয়তে তেওঁ কয় যে ইউ পি এ চৰকাৰৰ সময়ছোৱাত বিত্তীয় অনুশাসনৰ ক্ষেত্ৰত আপোচ কৰিবলগীয়া হৈছিল আৰু বেংক ব্যৱস্থাটোক বিবেচনাহীনভাৱে ঋণ প্ৰদানৰ বাবে পৰামৰ্শ দিয়া হৈছিল, যাৰ ফলশ্ৰুতিত সমগ্ৰ ব্যৱস্থাটোক সংকটৰ দিশলৈ ঠেলি দিয়া হৈছিল। 2014 চনত ইউ পি এ চৰকাৰ শাসনৰ পৰা আঁতৰি যোৱাৰ পাছত যোৱা 3টা বছৰত বিকাশ উল্লেখনীয়ভাৱে বৃদ্ধি পাইছে। 2011-2012 বৰ্ষৰ ভিত্তিত মুঠ ঘৰুৱা উৎপাদন বিকাশ সম্পৰ্কীয় ৰাষ্ট্ৰীয় পৰিসাংখ্যিক আয়োগৰ উপ কমিটীৰ আনুমানিক হিচাপ সম্পৰ্কত বিতৰ্কৰ সৃষ্টি হৈছে। শ্ৰীজেটলীয়ে তেওঁৰ এই ফেচবুক পোষ্টটোৰ সৈতে 1999 চনৰ পৰা 2017-18 বৰ্ষৰ সময়ছোৱাৰ মুদ্ৰাস্ফীতি, বিত্তীয় ঘাটি, বেংক ঋণৰ উন্নয়ন আদি তথ্যও উল্লেখ কৰিছে। উল্লেখযোগ্য যে অটল বিহাৰী বাজপেয়ী নেতৃতাধীন এন ডি এ চৰকাৰখনে শাসনভাৰ এৰি দিয়াৰ সময়ত বিকাশৰ হাৰ আছিল 8%। জাপানৰ প্ৰতিৰক্ষা মন্ত্ৰী ইছনুৰি অনডেৰা আৰু ভাৰতৰ প্ৰতিৰক্ষা মন্ত্ৰী নিৰ্মলা সীতাৰমণৰ মাজত আজি নতুন দিল্লীত পাৰস্পৰিক স্বাৰ্থজড়িত বিভিন্ন দ্বিপাক্ষিক আৰু আঞ্চলিক বিষয় সম্পৰ্কে এখন বৈঠক অনুষ্ঠিত হ'ব। জাপানৰ মন্ত্ৰীগৰাকী দুদিনীয়া ভ্ৰমণসূচীৰে কালি আহি নতুন দিল্লীত উপস্থিত হৈছেহি। তেওঁৰ এই ভ্ৰমণে দুয়োখন দেশৰ সামৰিক সহযোগিতা অধিক শক্তিশালী কৰি তুলিব বুলি আশা কৰা হৈছে। চৰকাৰী সূত্ৰই প্ৰকাশ কৰা মতে শ্ৰীমতী সীতাৰমণ আৰু অনডেৰাই কোৰিয়ান উপদ্বীপৰ পৰিস্থিতি সম্পৰ্কে পৰ্যালোচনা চলোৱাৰ লগতে ভাৰত মহাসাগৰত চীনে নিজৰ আধিপত্য বিস্তাৰৰ বাবে চলোৱা প্ৰচেষ্টাৰ মুখামুখি হোৱাৰ উদ্দেশ্যে দ্বিপাক্ষিক সহযোগিতা অধিক গভীৰ কৰি তোলাৰ উপায় সম্পৰ্কেও আলোচনা চলাব। দুয়োগৰাকী নেতাই এই বছৰৰ শেষৰ ফালে দুয়োখন দেশৰ সেনাবাহিনীৰ প্ৰস্তাৱিত যুটীয়া অনুশীলন সম্পৰ্কতো মতামত ব্যক্ত কৰাৰ সম্ভাৱনা আছে। হাৰিয়ানা চৰকাৰে আজি চণ্ডীগড়ত দেশৰ উত্তৰ অঞ্চলৰ 5খন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ এখন বৈঠকৰ আয়োজন কৰিছে। অঞ্চলটোত ড্ৰাগছৰ বৰ্ধিত সমস্যাৰ পৰা মুক্ত কৰাৰ উদ্দেশ্যে সন্মিলিতভাৱে কাৰ্যপন্থা নিৰূপণৰ বাবে এই বৈঠকৰ আহান কৰা হৈছে। এই বৈঠকত হাৰিয়ানা, পঞ্জাব, ৰাজস্থান, উত্তৰাখণ্ড, হিমাচল প্ৰদেশ আৰু কেন্দ্ৰীয় শাসিত অঞ্চল চণ্ডীগড়ৰ প্ৰশাসকসকলে অংশগ্ৰহণ কৰিব বুলি এজন চৰকাৰী মুখপাত্ৰই চণ্ডীগড়ত প্ৰকাশ কৰিছে। ইয়াৰ পূৰ্বে পাঞ্জাবৰ মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিঙে সমাজৰ পৰা ড্ৰাগছৰ বৰ্ধিত সমস্যা ৰোধ কৰাৰ উদ্দেশ্যে লিখা এখন পত্ৰৰ উত্তৰত হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰলাল খট্টৰে এই সমস্যা উৎখাত কৰাৰ বাবে ৰাজ্যসমূহৰ সন্মিলিত কাৰ্যপন্থা যুগুত কৰাৰ আহান জনাইছিল।
সংযুক্ত আৰব আমিৰী ৰাষ্ট্ৰই নিষিদ্ধ সন্ত্ৰাসবাদী গোট ইছলামিক ষ্টেট চমুকৈ আইএছৰ প্ৰতি সহানুভূতিশীল হোৱাৰ অভিযোগত ইৰফান আহমেদ জাৰগাৰ নামৰ দ্বিতীয়জন কাশ্মীৰী লোকক দেশখনৰ পৰা বিতাৰিত কৰিছে। উল্লেখযোগ্য যে একে অভিযোগতে যোৱা বছৰ মধ্য কাশ্মীৰৰ গান্দৱালৰ আজহাৰুল ইছলাম নামৰ লোকজনক সংযুক্ত আমিৰী ৰাষ্ট্ৰৰ পৰা বিতাৰিত কৰা হৈছিল। ইপিনে যোৱা 25 মে'ত শ্ৰীনগৰৰ আফশান পাৰভেজ নামৰ লোকজনক আইএছৰ সমৰ্থক হোৱাৰ অভিযোগত তুৰস্কৰ পৰা বিতাৰিত কৰা হৈছিল। ডুবাইত ভাৰতীয় কনচুলেট জেনেৰেলৰ সৈতে হোৱা কথা বতৰাৰ পাছত পুৰণি শ্ৰীনগৰৰ ছাত্তাতবলৰ বাসিন্দা অভিযান্ত্ৰিক শাখাৰ স্নাতক ইৰফান জাৰগাৰক ডুবাইৰ পৰা বিতাৰিত কৰা হয়। ডুবাই আৰক্ষীয়ে শ্বাৰজাহত থকা জাৰগাৰৰ বাসগৃহতো তালাচী চলায়। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই মাহৰ 26 তাৰিখে আকাশবাণীযোগে তেওঁৰ মন কী বাত অনুষ্ঠানত দেশ বিদেশৰ লোকসকলৰ সৈতে নিজৰ মনৰ ভাৱ ব্যক্ত কৰিব। এইটো হ'ব শ্ৰীমোদীৰ 47সংখ্যক মন কী বাত অনুষ্ঠান। এটা টুইটযোগে শ্ৰীমোদীয়ে কয় যে নৰেন্দ্ৰ মোদী এপ আৰু মাই গভ অপেন ফৰামৰ মাধ্যমেৰে জনসাধাৰণে নিজৰ পৰামৰ্শ তথা মনৰ ভাৱ প্ৰকাশ কৰিব পাৰিব। ৰাইজে 1800 11 7800 এই নিঃশুল্ক নম্বৰযোগেও প্ৰধানমন্ত্ৰীৰ বাবে নিজৰ বাৰ্তা হিন্দী অথবা ইংৰাজীত বাণীবদ্ধ কৰিব পাৰিব। নতুন দিল্লীত আজি প্ৰাক্তন প্ৰধানমন্ত্ৰী প্ৰয়াত অটল বিহাৰী বাজপেয়ীৰ সোঁৱৰণত এখন সৰ্বদলীয় প্ৰাৰ্থনা সভা অনুষ্ঠিত হ'ব। বিভিন্ন ৰাজনৈতিক দলৰ নেতাসকলৰ লগতে বিশিষ্ট নাগৰিকসকলে ইয়াত অংশগ্ৰহণ কৰিব। অহা 23 আগষ্টত লক্ষ্ণৌত আন এখন সৰ্বদলীয় প্ৰাৰ্থনা সভাৰ আয়োজন কৰা হ'ব। লক্ষ্ণৌত অনুষ্ঠিত হ'বলগীয়া এই প্ৰাৰ্থনা সভাত কেন্দ্ৰীয় গৃহমন্ত্ৰী ৰাজনাথ সিং, উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথ আৰু অন্যান্য বিশিষ্ট নেতাসকলৰ লগতে বাজপেয়ীৰ পৰিয়ালৰ লোকসকলে অংশগ্ৰহণ কৰিব। পাকিস্তানৰ প্ৰধানমন্ত্ৰী ইমৰান খানে কৈছে যে দেশখনে চুবুৰীয়া ৰাষ্ট্ৰসমূহৰ সৈতে সম্পৰ্ক স্বাভাৱিক কৰাৰ উদ্দেশ্যে আলোচনাত মিলিত হ'ব, যিহেতু সঠিক দিশত আলোচনা অবিহনে দেশখনলৈ শান্তি অনাটো সম্ভৱ নহয়। পাকিস্তানৰ 22সংখ্যক প্ৰধানমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰাৰ পাছত ৰাষ্ট্ৰক উদ্দেশ্যি দিয়া ভাষণত তেওঁ অৰ্থনৈতিক ক্ষেত্ৰত পাকিস্তানৰ প্ৰত্যাহ্বানসমূহৰ বিষয়ে উল্লেখ কৰাৰ লগতে অৰ্থনৈতিক সুস্থিৰতা সৃষ্টি কৰাৰ বাবে প্ৰয়োজনীয় পৰিৱৰ্তনৰ বিষয়ে ঘোষণা কৰে। জাকাৰ্টাত অনুষ্ঠিত অষ্টাদশ এছিয়ান গেমছত কালি প্ৰথম দিনা ভাৰতীয় মল্লযুঁজাৰু আৰু শ্বুটাৰে এটা সোণ আৰু এটা ব্ৰঞ্জৰ পদক অৰ্জন কৰাৰ পিছত আজি দ্বিতীয় দিনাও পদক লাভৰ অৰ্থে চেষ্টা চলাব। মল্লযুঁজত 2014ৰ ব্ৰঞ্জ তথা গ'ল্ড কোষ্ট কমনৱেলথ গেমছত সোণৰ পদক বিজেতা বিনেশ ফোগাট, ৰিঅ' অলিম্পিকৰ ব্ৰঞ্জ পদক বিজয়ী সাক্ষী মালিক, পূজা ধান্দা, পিংকী আৰু সুমিত মালিকে নিজ নিজ ওজনৰ শাখাত আজি পদক লাভৰ যুঁজত অৱতীৰ্ণ হ'ব। শ্বুটিঙত অপূৰ্বী চান্দেলা আৰু ইলা ভেনিল ভালাৰিভেনে মহিলাৰ 10 মিটাৰ এয়াৰ ৰাইফল শাখাত আৰু পুৰুষৰ শাখাত ৰবি কুমাৰ আৰু দীপক কুমাৰে অংশগ্ৰহণ কৰিব। ভাৰত আৰু ইংলেণ্ডৰ মাজত নটিংহামত চলি থকা ক্ৰিকেট টেষ্টৰ কালি দ্বিতীয় দিনা ভাৰতে নিজৰ দ্বিতীয় ইনিংছত 2টা উইকেটৰ বিনিময়ত 124 ৰাণ সংগ্ৰহ কৰে। কালিৰ দিনটোৰ খেলৰ অন্তত আলহী দলটোৱে 292 ৰাণত আগবাঢ়ি থকা অৱস্থাত চেতেশ্বৰ পূজাৰাই 33 আৰু অধিনায়ক বিৰাট কোহলীয়ে 8 ৰাণ কৰি খেলি আছিল। ইয়াৰ পূৰ্বে কালি ভাৰতে 161 ৰাণতে ইংলেণ্ডৰ আটাইকেইটা উইকেট দখল কৰে। হাৰ্দিক পাণ্ডিয়াই 5টাকৈ উইকেট দখল কৰে। ভাৰতে নিজৰ প্ৰথম ইনিংছত 329 ৰাণ সংগ্ৰহ কৰিছিল। 5খনীয়া টেষ্ট শৃংখলাৰ এইখন হৈছে তৃতীয়খন খেল। ইয়াৰ পূৰ্বে প্ৰথমখন খেলত ইংলেণ্ডে 31 ৰাণত জয়লাভ কৰাৰ বিপৰীতে দ্বিতীয়খনত 1 ইনিংছ আৰু 159 ৰাণত জয়লাভ কৰিছিল। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটি পুনৰ এবাৰ। কেৰালাৰ বান ক্ষতিগ্ৰস্ত এলেকাসমূহত উদ্ধাৰ আৰু সাহায্য অভিযান অব্যাহত আছে। ৰাজ্যখনৰ কোনো অঞ্চলত পানী কমিবলৈ আৰম্ভ কৰিছে। UPA চৰকাৰে গ্ৰহণ কৰা নীতিসমূহে বৃহৎ অৰ্থনীতিৰ ক্ষেত্ৰত অস্থিৰতাৰ সৃষ্টি কৰা বুলি কেন্দ্ৰীয় মন্ত্ৰী অৰুণ জেটলীয়ে মন্তব্য কৰিছে। সংযুক্ত আৰব আমিৰী ৰাষ্ট্ৰই নিষিদ্ধ সন্ত্ৰাসবাদী গোট ইছলামিক ষ্টেট চমুকৈ IS-ৰ প্ৰতি সহানুভূতিশীল হোৱাৰ অভিযোগত দ্বিতীয়জন কাশ্মীৰী লোকক দেশখনৰ পৰা বিতাৰিত কৰিছে। আৰু জাকাৰ্টাত অনুষ্ঠিত অষ্টাদশ এছিয়ান গেমছত কালি প্ৰথম দিনা ভাৰতে 1টা সোণ আৰু 1টা ব্ৰঞ্জৰ পদক অৰ্জন কৰাৰ পাছত আজি দ্বিতীয় দিনাও ভাৰতীয় মল্লযুঁজাৰু আৰু শ্বুটাৰসকলে পদক লাভৰ বাবে চেষ্টা চলাব।